বিহু বতৰ পিঠা নাখালে কেনেকৈ হ'ব, পিঠাটো খাবই লাগিব। আৰু আজি আপোনালোকে বিহু হৈ যোৱা 4 দিনৰ পাছতে ভিডিঅ'টো পাইছে দেই। আৰু এইফালে এতিয়া পিঠাগুড়ি খুন্দিছোঁ, তিল ধুলোঁ আৰু যাম ফুৰিবলৈ। ফুৰিবলৈ যোৱাৰ আগতে এইফালে পিঠাগুড়ি খুন্দি মেলি গৈছোঁ আৰু তাৰপিছতে আহি বনাম পিঠা। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং, কি খবৰ? আশা কৰোঁ আপোনালোক ভালে আছে। আজি আপোনালোকৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এইফালে এতিয়া মই সেকি আছোঁ ৰুটি, সেইফালে ভিডিঅ'টো আৰম্ভ কৰোঁ, ৰুটিটো জ্বলিয়ে থাকিলে। আৰু যি কি নহওক, ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ। আৰু সকলোলৈকে থাকিল মাঘ বিহুৰ শুভেচ্ছা, বিহু খাবলৈ পাতিব কিন্তু দেই। আৰু ময়ো আজি বনাম বিহু পিঠা। বিহু পিঠা বনাম বুলি ধৰা চাউল তিয়াই থ'লোঁ, মিক্সিত খুন্দা মানুহে, আমি ঢেঁকীটো নাই আমাৰ ঘৰত, মিক্সিত খুন্দিবৰ কাৰণে 1 কেজি চাউল তিয়াই লৈছোঁ। আৰু মিক্সিটোত বহুত এখিনি চাউল খুন্দিব নোৱাৰি, আৰু চাউলখিনি কালিয়ে তিয়ালোঁ। আৰু কিবা সেইটো যিটো পিঠাটো মানে সেইটো কোনে কি পিঠা কয় নাজানো, আমি আৰৈয়া পিঠা বুলি কওঁ, যিটো বগা পিঠাটো যে আৰৈয়া পিঠা বুলি কওঁ। আৰু মাহঁতে তেনেকৈ কৈছিলে, আমি তেনেকৈ শিকি গ'লোঁ মানে আৰৈয়া পিঠা বুলি। আৰু সেই পিঠাটো বনাম। আৰু আমাৰ আব্বাই মানে, মোৰ শহুৰ আব্বাই খুব ভাল পায়, আৰু প্ৰত্যেকবাৰ বিহুতে মই তেওঁক উৰলত খুন্দি হ'লেও পিঠা খুৱাওঁ দেই। আগতে 2 বছৰমান নাই খুন্দা চাগে, উৰলত মিক্সিতে খুন্দিছোঁ। আৰু সেয়ে আৰু আজি তাকে তিল কেতিয়াবাই আনি মেলি থৈ দিছে, আজি তাকে তিয়াই মেলি ল'লোঁ। আৰু কালিয়ে তিয়ালোঁ বাৰু, আজি এতিয়া চাউলখিনি পানীৰ পৰা উঠাই মেলি থৈ দিছোঁ, তাৰপিছত খুন্দিম অলপ পাছত। আৰু এইফালে এতিয়া তিলখিনি এয়া তিয়াই লৈছোঁ ধুবৰ কাৰণে। তিল বহুত খচি খচি ধুব লাগিব, নহ'লে ইয়াত বালিয়া বালিয়া এটা ওলাই যায়, নহ'লে পিঠাকেইটাই খিচখিচিয়া লাগে। আৰু সেয়ে আৰু তাৰপৰা যাম ফুৰিবলৈ। দাৱাত এটা আছে নাম দিয়া, মানে আমাৰ ইয়াত আমি আশিকা দিয়া বুলি কওঁ, আশিকা দিওঁতে যে নাম দিয়া, আৰু চবেই বেলেগ বেলেগে ক'ব পাৰে চাগে কি কয়, আমি আশিকা দিয়া বুলি কওঁ। আশিকা দিয়ালে যাম, আশিকা দিব বৰপাই নাতিনীয়েক, মানে কেকাৰ ছোৱালী ল'ৰা, সেতালৈ যাম। আৰু সেই এতিয়া ৰাতিপুৱাই সোনকালে উঠি কামখিনি কৰি লৈছোঁ, ঘৰত আছে আলহী, ননদজনী আছে, জোঁৱাই আছে, আৰু সেয়া ৰুটি বনাই লৈছোঁ আজি বহুতখিনি ৰুটি। ছানডে আজিকালি ৰুটি বনোৱা নহয়, মোৰ ৰুটি বনাই বহুত বেয়া পাওঁ মই, এনেকৈ ৰুটি বনাওঁ টিফিনত দিবলৈ, কিন্তু ছানডে দিনটো মানে অকণমান ৰেষ্ট বিচাৰোঁ, কিন্তু আজি আলহী আছে কাৰণে ৰুটি বনাই দিছোঁ। তাতে খাচী মাংস আছে, ৰাতি বনালোঁ খাচী মাংস, সেয়াই দি খাব বোলে। ঠিক আছে, ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ, চাই যাব ভিডিঅ'টো শেষলৈকে, কি কি পাৰোঁ দেখাম বিহুৰ আয়োজননো কেনেকৈ কৰোঁ। পিঠাহে বনাম আৰু, বেলেগতো আয়োজন একো নাই। সেয়া আৰু, পিঠা আজিয়ে বনাওঁ নে কাইলৈ বনাওঁ সেইখিনি বাৰু আপোনালোকক দেখাম, চাই যাব ভিডিঅ'টো শেষলৈকে। এইফালে এতিয়া তিল এয়া ধুই মেলি একদম খচি খচি ধুই মেলি এতিয়া ৰ'দত দিবলৈ আহিছোঁ। ৰ'দটোতো ওলোৱাই নাই, একদম কোমল কোমল ৰ'দ, আৰু ইমানেই এইকেইদিন ঠাণ্ডা নিয়ৰ যে 10টামান বজালৈকে নিয়ৰত গোটেইখন ঢাক খাই থাকে। সেয়া ইয়াতে এতিয়া ৰ'দত দি দিছোঁ এইখিনি, এইখিনি এতিয়া ইয়াত শুকাবনে নুশুকাই নাজানো আৰু, দি দিছোঁ। আৰু এনেকুৱা চালনীবিলাকত তিল ধুবলৈ ভাল, কাৰণ তিলখিনি সুৰকি নাযায়, যিখিনি বালি থাকে বালিখিনি চালনীখনৰ হেৰি দি সুৰকি যায়। চালনীখন দেখিছেনে সেৰেঙা টাইপৰ, এখন মোৰ আব্বাই বনাই দিছিলে, মোৰ আব্বাই ধুনীয়াকৈ চালনীখন বনাই দিছিলে, কিনিবলৈও পায় বাৰু, তেওঁ মোক ঘৰতে ধুনীয়াকৈ ডাঙৰকৈ বনাই দিছে। এতিয়া খুন্দি আছোঁ পিঠাগুড়ি, এইটো আকৌ খুন্দা হোৱা নাই, এইটো পিছাহে হৈছে, কাৰণ মিক্সিত পিচিছোঁ যে, ঢেঁকীত খুন্দিলেহে খুন্দা নিচিনা লাগে। ইয়াত আকৌ ঢেঁকী নাই, মা ঘৰত ঢেঁকী আছিলে মোৰ, তেতিয়া পিঠাগুড়ি ঢেঁকীত খুন্দা মনত আছে, কাৰণ বা আৰু মই দুইজনীয়ে এখচাত এখচাত ঢেঁকী দিওঁ আৰু পিঠাগুড়ি খুন্দো। মায়ে চাউল এগাল তিয়াই দিয়ে, মই আকৌ এখচাত নিদিওঁ, মই সদায় 80চাতমান দি বাক এইখিনি ফচাই মেলি দিওঁ আৰু তাই খুন্দি থাকে। আৰু তেনেকৈ আৰু সেইবিলাক দিনো মনত পৰে। আৰু এতিয়া মিক্সিত খুন্দিয়ে পিঠা খাম আজি। এইফালে এতিয়া মই একদম ওলাই ৰেডি, পিঠাগুড়ি খুন্দি কমপ্লিট কৰি দিলোঁ আৰু আহি মেলি ওলাই ল'লোঁ। আৰু তিল শুকোৱাই নাই, আজি চাগে পিঠা খাবলৈ নাপামেই নেকি। মোৰ মানে কি হ'ল, তিলখিনি সৰহ হ'ল, মই সৰু চালনী এখনত দিলোঁ, মানে তিলখিনি চাই চালনীখন সৰু হ'ল। এতিয়া মই এখন ডলাত আকৌ পেপাৰ পাৰি এনেকৈ মেলি দিছোঁ, মায়ে ক'লে তেনেকৈ দি দিয়া বোলে হৈ যাব। আজি ৰ'দটো ইমানো চোকা ৰ'দ নহয়, একদম কোমল। আৰু সেয়ে আৰু, আজি চাগে পিঠা খাবলৈ নাপামে, তথাপিও ট্ৰাই কৰি আছোঁ, মানে খাম বুলি ভাবিছোঁ, যেতিয়া খাবই লাগিব। মই আহি লওঁ আশীৰ্বাদ খাই মেলি, তাৰপৰা বনাম বুলি ভাবিছোঁ। পিঠাগুড়িখিনি খুন্দি মেলি কমপ্লিট হৈ গ'ল বাৰু, খুন্দি মেলি এতিয়া ঢাকি থৈ আহিছোঁ। আৰু এতিয়া এয়া বনাইছোঁ চাহ, চাহকাপ খাই লওঁ, কাৰণ এইটো টাইম চাহ খোৱা টাইম, ফুৰিবলৈ গ'লেও গৈ মেলি চাহ খাব পালেও ঘৰত একাপ চাহ খাই যাওঁ। মিষ্টাৰ ওলাই আছে, ওলাই মেলি ৰেডি হৈ যোৱাৰ পাছতে আমি যাম আৰু গৈ মেলি দেখাম আপোনালোকক কাক কাক লগ পাওঁ, কি কি কৰোঁ বাৰু। আৰু নিজৰ ঘৰলৈ যাম ন, ঘৰত নোসোমাবও পাৰোঁ দেই, দেৰি হ'লে নোসোমাওঁ, যদি দেখাব পাৰোঁ দেখাম আৰু আপোনালোকক।
আৰু ঠিক আছে চাহ খাই লওক এফালে এতিয়া আমি আহি আছো আহি পাই গলোহি প্ৰগতি চাৰিআলি ঘৰৰ পৰা ওলাই আহোঁতে দেখাব নহ'লে আৰু এতিয়া যাম আৰু পাই যাম আৰু অলপ পাছত বেছি দেৰি নাই মানে প্ৰগতি পৰা আমাৰ ঘৰলৈ বেছি দূৰ নহয় আজি বিহু বতৰ ফুৰাবলৈ লৈ আহিছে ঘৰলৈ আৰু এতিয়া আমি আহিছোঁ চাহ খাবৰ কাৰণে এতিয়া আমাৰ সব আমাৰ ফাইলটো মানে আৰু নিজৰ মানুহবিলাক যেতিয়া লগ পাওঁ নহয় একদম খোৱাটোতকৈ কথাহে বেছি হয় চবেই চবৰে মাজতে কথা পতাত ব্যস্ত আৰু দিছে চাহ আৰু চাহো খাই লওঁ কথাও পাতি লওঁ এয়া আমাৰ নিজৰ মানুহবিলাক লগ পাইছোঁ দেই এয়া আমাৰ বৌ বৌৰ ছোৱালী দুজনী আগৰ পিছত দেখাইছোঁ বাৰু আৰু নিজৰ মানুহ আৰু এয়া আহি গ'লোঁ এতিয়া ভাত খাবৰ কাৰণে চাহ খাই অলপ সময় ৰ'লোঁ আকৌ দেই লগালগ ভাত খোৱাহি নাই আৰু এতিয়া আহি মুখৰ আগতে বহি আছে আমাৰ গাঁৱৰ ভাইটিসকল সিহঁতি কৈ আছে ভাত খোৱা ভিডিঅ' নকৰিবি দেই কিমান ভাত খাওঁ আকৌ দেখাই নাথাকিবি বোলো নাই ভাত খোৱা ভিডিঅ'ই কৰিম তহঁতক পিছত দেখাব পাৰিম সেয়াই অকণমান দেখাই দিলোঁ আপোনালোকক আৰু এইফালে এতিয়া খাই লওঁ ভাত তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ এইফালে এতিয়া পেহী ল'ৰা বৌ মৰিয়ানীৰ পৰা আহিছে যাবলৈ ওলাইছে আৰু এয়া কেকা বৌ মানে যাৰ আশীকা দিয়া হৈছে অকণমানিটো মাক বাপেক আৰু এইফালে ভিন্টি আৰু এইফালে আমাৰ ফাইলটো মানে বৌ দুজনী তাৰপিছত বা ভতিজা বা নহয় মোতকৈ ডাঙৰ মানে সম্বন্ধত ভতিজা হৈছে আৰু এয়া সব বহি আছোঁ একেলগে অকণমান ভিডিঅ' কৰি হাঁচি থ'লোঁ স্মৃতি হিচাপে পিছলৈ চাব পাৰিম আৰু এইফালে এয়া কেকা দুজন ডাঙৰ কেকা সৰু কেকা আৰু ভিন্টি এয়া মানে একে ঘৰে একেটা ফেমিলিয়ে আৰু সেয়া আৰু আমাৰ বৌহঁতকো অকণমান ভিডিঅ' কৰি ৰাখি থ'লোঁ আমাৰ মৰম চেনে বৌয়েক নন্দেকৰ সেইবিলাক মৰমবিলাক পিছত আমি ভিডিঅ'টো কৰি মানে পিছত স্মৃতি হিচাপে ৰাখি থৈছোঁ আপোনালোকেও চাব পাৰিছে আৰু ময়ো পিছত চাব পাৰিম সেইটো কাৰণে ভাবিলোঁ ভিডিঅ' অকণমান ৰাখি লওঁ ক'তনো আকৌ এইবিলাক মানুহ একেলগে লগ পাম মানুহৰ মানে জীৱন মৰণৰ একো হেৰি নাই ন কোন কেতিয়া মৰে কোনো ধৰিব নোৱাৰে সেইটো কাৰণে মোৰ ভিডিঅ'টো যোগে পিছত চবে সকলোৱে চাব পাৰিব বুলি ভিডিঅ'টো কৰি ৰাখি থ'লোঁ চবকে ঠিক আছে আৰু এতিয়া আমি যামগৈ অলপ পাছত ঘৰলৈ আৰু সোনকালে যাবগৈ লাগিব কাৰণ ঘৰত আছে আলহী আৰু এয়া ভতিজা দেই একদম অকণমানি ভতিজা এজনী আমি এতিয়া যাওঁগৈ আৰু দেই আৰু আকৌ এৰি দিলোঁ এয়া আমাৰ ভাগিন দেই বা সৰু ল'ৰাটো লাষ্ট আহি ঘৰত পালোহি পাই ওপৰলৈ আহিছোঁ কাৰণ ওপৰতে দি থৈ গৈছিলোঁ তিল আৰু তিলখিনি ছোৱালীজনীক নিব ক'লোঁ তাই চাগে পাহৰি গ'ল নিনিলে আৰু সেইটো কাৰণে বোলো নাই লৈ যাওঁ তিলখিনি নহ'লে আকৌ নিয়ৰ পৰিলে হেৰি হৈ যাব কাপোৰ নিলে বাৰু গোটেই কাপোৰ নিলে বেচাৰীজনীয়ে গোটেই কাপোৰখিনি লৈ গ'ল দেই তিলখিনি থাকি গ'ল তিল এইখিনি এতিয়া তিলখিনি ধুনীয়া শুকাই গ'ল দেই মই ভাবিছোঁ আজি পিঠা খাব নাপামেই নেকি কিন্তু আজি পিঠা খাইহে এৰিম আৰু যেতিয়া মন যায় তেতিয়া কামটো কৰিবলৈ মন যায় সেইটো কাৰণে নাই এইখিনি খাম আৰু এতিয়া এইখিনি লৈ যাওঁ তাৰপৰা অলপ দেৰিকৈ ভাজিম আৰু আহি মেলি পাইছোঁহিয়ে ন এনেও তিল পিঠা মোৰ কিন্তু তিল পিঠাতকৈ নাৰিকলৰ পিঠাটো বেছি বেছি ভাল পাওঁ খায় কিন্তু উপায় নাই নাৰিকল নাই ঘৰত নাৰিকল আছে মানে কটা নাৰিকল নাই তিলখিনিয়ে বনাই দিম আৰু এতিয়া তাৰপৰা এইখিনি দিয়া খাই বেছি ভাল পায় ঠিক আছে এইখিনি এতিয়া ইয়াতে থাকক অলপ পাছত ভাজি মেলি খুন্দিম আৰু গুড় মিক্স কৰি বনাম হেল্ল' এভৰিওৱান এতিয়া আহি গ'লোঁ তললৈ পিঠা বনাবৰ কাৰণে আৰু এইখিনি এতিয়া চিডনীয়ে বনাই আছে চাহ এয়া ৰুবিয়ে এতিয়া কি কৰি আছে ৰুবিয়ে বাচন জাপি আছে আৰু ইয়াত মই বনাম পিঠা আৰু এইখিনি এতিয়া তিল ভাজিব লৈছোঁ এয়া তিল ভাজিম তাৰপিছত বনাম আৰু পিঠা আৰু তিলখিনি ওপৰৰ পৰা আনি লৈ থৈ মেলি অকণমান দেৰি শুই ল'লোঁ একদম পূৰা ক'ৰ পৰা আহি পূৰা ভাগৰ ভাগৰ লাগে শুই মেলি অকণ ফ্ৰেছ হৈ এতিয়া আহিছোঁ পিঠা বনাবলৈ এতিয়া পিঠা বনাই লওঁ তিলখিনি ভাজি ঠাণ্ডা হ'বলৈ দিছোঁ আৰু এতিয়া চিডনি কাটিব দিলোঁ গুড় তাই গুড়খিনি মিহি মিহিকৈ কাটি দিছে তাৰপিছতে মিক্সিত তিলে গুড়ে একেলগে মাৰি দিম বনাবলৈ আৰম্ভ কৰি দিলোঁ দেই পিঠা কি হয় নাজানো বহুত দিন বনোৱা নাই মানে এবছৰে বনোৱা নাই আৰু যোৱাবাৰ বিহুতে বনোৱা এইবাৰ আকৌ এতিয়া বনাইছোঁ ইমান পাৰফেক্ট নহয় তথাপিও আৰু
এটা বনাই খোৱা হেপা আৰু হেতু কাৰণে ইয়া এতিয়া বনাবলৈ লৈছো এতিয়া পিঠা বনাই ললো জিমান বনাম বুলি ভাবিছিল হিমান নোৱাইলো একদম কম হল পিঠা মানে বহুত দেৰি হৈ যাব হৰকে বনাব হলে পিঠাগুৰি আছে বাৰু থৈ দিছো কাইলৈকে বনাম বুলি ভাবিছো আৰু নাইকলৰ বনাম তিল নবনা কাৰণ মই তিল খাই বেয়া পাওঁ যে হেতু কাৰণে নবনা এইকেইটা বনাই দিছো আৰু সবে এটা এটাকে খাম আৰু এতিয়া আমাৰ ঘৰৰ মানুহ হৰ এটা এটাকে হ'বহে পিঠাকেইটা আৰু আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰি দিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব যিসকলে মোৰ ফেচবুক পেজত চাব পেজটো ফ'ল' কৰি দিব আজিলৈ বাই বাই আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম